জনপ্রিয় অভিনেত্রী রিম্পি দাসৰ বিয়া যুব প্ৰজন্মৰ ক্ৰাছ হিচাপে পৰিচিত রিম্পি দাসৰ আজি বিয়া হোমৰ গুৰিত বহি অগ্নিসাক্ষী কৰি সাতটা জনমৰ বাবেই নিজৰ প্ৰেমাস্পদক আঁকোৱালি ল'বলৈ সাজু হৈছে রিম্পি দাস। প্ৰথমে তেওঁলৈ যুগ্ম জীৱনৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিলোঁ। অসমীয়া মনোৰঞ্জন ক্ষেত্ৰখনৰ অতিকৈ জনপ্ৰিয় আৰু বহুল অনুৰাগীয়ে পৰিপূৰ্ণ রিম্পি দাসে বিনয় তালুকদা নামৰ এগৰাকী উদ্যোগীৰ সৈতে বিবাহপাশত আবদ্ধ হ'ব। 38 বছৰীয়া অভিনেত্ৰী রিম্পি দাসৰ এই প্ৰেমৰ সম্পৰ্ক আছিল দীৰ্ঘদিনীয়া, কিন্তু জনচক্ষুৰ পৰা আঁতৰাই ৰাখিছিল। এতিয়া এই প্ৰেমে লাভ কৰিবলৈ ওলাইছে এক নতুন পূৰ্ণাংগৰ ৰূপ। এতিয়া চাওঁচোন আহক রিম্পি দাসৰ বিয়াৰ পূৰ্বৰ কিছু দৃশ্য। তোমাক শুনো